কৰম পূজা উপলক্ষে পঁচিছ তাৰিখে যে চৰকাৰী বন্ধ ঘোষণা কৰিছে তাৰ বিপৰীতে তেওঁলোকে এটা বন্ধ বাৰত চাহ শ্ৰমিকসকলক তেওঁলোকে কৰ্মত নিয়োগ কৰিব তাৰ প্ৰতিক্ৰিয়া হিচাপে মই উপস্থিত আছোঁ বৰ্তমান চাহ জনী ছাত্ৰ সন্থাৰ সভাপতি ধীৰাজ গোৱালাৰ লগত ধীৰাজগলা ডাঙৰীয়াৰ পৰা পোনে পোনে মন্তব্য ল'ম তেওঁলোকে এই বিষয়ে দীৰ্ঘদিনে যে দাবী মজুৰিসহ তেওঁ ছুটীৰ দাবী জনাই আছিল আচ্ছাই এই সন্দৰ্ভত কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে আৰু লোক আগন্তুক লোকসভা আহি আছে লোকসভাত তেওঁলোকে কেনেদৰে যদি বন্ধ ঘোষণা নকৰে বা মজুৰিসহ তেওঁলোকে ছুটী প্ৰদান নকৰে কেনেদৰে প্ৰভাৱ পৰিব বাগিচা অঞ্চলৰ মূৰত আচলতে আমি দীৰ্ঘদিনৰ পৰা এইটো দাবী আছিলে যে কৰম পৰৱটো আচলতে চাহ জনগোষ্ঠীৰ জাতীয় উৎসৱ চাহ জনগোষ্ঠীৰ বিভিন্ন জাতি উপজাতিয়ে কৰমটোক ঐক্যবদ্ধ এটা সাংস্কৃতিক উৎসৱ হিচাপে মানি লৈছে আৰু সদায় পালন কৰি আহিছে খুব উলহ সমালয়েৰে আৰু আমি কৈছিলোঁ যে কৰম পৰৱৰ দিনটোত আচলতে শ্ৰমিকসকলে আৰু লগতে অসমৰ ৰাইজে চৰকাৰী বন্ধ হিচাপে ঘোষণা কৰিব লাগে খুব দুৰ্ভাগ্যৰ কথা যে শেহতীয়াকৈ অসম চৰকাৰৰ শ্ৰম বিভাগে এখন ন'টিফিকেশ্যন জাৰি কৰিলে আৰু তাতে কোৱা হ'ল যে পঁচিছ ছেপ্টেম্বৰৰ দিনটো চৰকাৰী বন্ধ হ'ব আৰু সেই দিনটোত চৰকাৰী বন্ধ হ'ব কিন্তু চাহ শ্ৰমিকসকলে সেইদিনাখন পেইড হলিডে' হিচাপে ঘোষণা কৰিছে কিন্তু তাৰ পে'ইড হলিডে ঘোষণা কৰাৰ কথাটো হৈছে যে পৰৱৰ্তী দেওবাৰটোত আচলতে অৰ্থাৎ পৰৱৰ্তী যিটো উইকলি ৰেষ্ট ডে' সেইদিনাখন শ্ৰমিকসকলে কাম কৰি দিব লাগিব বাগিচাত গতিকে এইটো পেইড ডে নহয় আচলতে এইটো পেইড হলিডে' কেতিয়াও হ'ব নোৱাৰে যিটো পেইড হলিডে বিনিময়ত শ্ৰমিকে যদি পৰৱৰ্তী দেওবাৰটোত কাম কৰিব লাগে এইটো কেনেকৈ পে'ড হলিডে হ'ব চৰকাৰৰ এই নটিফিকেশ্যনটো শ্ৰম আইনৰ উলংঘা হৈছে ইণ্টাৰনেশ্যনেল লেবাৰ যি কনভেনশ্যন তাৰ সম্পূৰ্ণ উলংঘা হৈছে কাৰণ সকলোতে এটা কথা স্পষ্ট আছে যে এজন শ্ৰমিকে সপ্তাহত এটা দিন ৰেষ্ট ডে' হিচাপে পাব লাগিব যদি শ্ৰমিকজনে পৰৱৰ্তী দেওবাৰটোত কৰ্মৰ পৰৱৰ্তী দেওবাৰটোত যদি কাম কৰিব লাগে তেতিয়াহ'লে সেই ৰেচ ডেৰ যিটো শ্ৰমিক সংস্থাৰ যিটো নাইবা শ্ৰম আইনৰ যিটো নিৰ্দেশনা সেইটো নিৰ্দেশনা উলংঘা হ'ব তো এখন চৰকাৰে কেনেকৈ নিজৰে নিজেই গঠন কৰে এটা আইনৰ কিয় কেনেকৈ উলংঘা কৰিব পাৰে আৰু কেনেকৈ এটা সম্পূৰ্ণ অসাংবিধানিক নিৰ্দেশনা দিব পাৰে সেই নিৰ্দেশনাটোক আমি বিৰোধিতা কৰিছোঁ সেই নিৰ্দেশনাটোক আমি প্ৰতিবাদ জনাইছোঁ আৰু মুকলিভাৱে আমি চৰকাৰক এইটো কথা কৈছোঁ যে চাহ শ্ৰমিকসকলে যিটো বন্ধ সেই বন্ধটো আনকণ্ডিশ্যনেল পেইড হলিডে হ'ব লাগিব তাৰ বিনিময়ত শ্ৰমিকে কোনো কাৰণত নেক্সট ডেবোৰত কোনো বাগিচাৰ মালিক কোনোবা বাগিচা কৰ্তৃপক্ষই তেওঁলোকক কাম কৰিবলৈ ফ'ৰ্চ কৰিব নোৱাৰিব আৰু দ্বিতীয় কথা পাঁচ লাখ অসমত কৰ্মচাৰী আছে চৰকাৰী কৰ্মচাৰী অসমৰ পাঁচ লাখ চৰকাৰী কৰ্মচাৰীয়ে উক্তদিনা পঁচিছ ছেপ্তেম্বৰৰ দিনাটো চৰকাৰী বন্ধ দিন হিচাপে পালন কৰিব কিন্তু কোনো এজন চৰকাৰী কৰ্মচাৰীয়ে পৰৱৰ্তী কোনোবা এটা দিনত কাম কৰি দিব নালাগে তাৰ বিনিময়ত আৰু আটাইতকৈ দুৰ্ভাগ্যৰ কথা হৈছে যে এই যে পাঁচ লাখ চৰকাৰী কৰ্মচাৰীয়ে পঁচিছ ছেপ্তেম্বৰত কৰম পৰ্বৰ কাৰণে ছুটী পাব বন্ধ পাব তেওঁলোকৰ গৰিষ্ঠ সংখ্যকে কিন্তু কৰম পৰ্বৰ লগত তেওঁলোকৰ কোনো সম্পৰ্ক নাই তেওঁলোকে কৰম পৰ্বৰ বিষয়ে হয়তো বহুতেই নাজানে কিন্তু যিসকলে কৰম পৰৱ উদযাপন কৰে যিসকলে কৰম পাতে যিসকলে কৰমক বুকু থাৱটি অসমত আজি প্ৰায় দুশটা বছৰে নিজৰ সংস্কৃতিক জীয়াই ৰাখিছে সেইসকল ব্যক্তিক যদি কৰম পৰৱ উদযাপন কৰিবৰ কাৰণে পৰৱৰ্তী দিনত দেওবাৰৰ দিনত কাম কৰিবলৈ তেওঁলোকক যদি বাধ্য কৰায় মই হৈছে এইটো সম্পূৰ্ণ বেআইনী অসাংবিধানিক আৰু এই যি সিদ্ধান্ত এই সিদ্ধান্তক আমি উঠাই ল'বলৈ চৰকাৰক আহ্বান জনাইছোঁ আৰু আমাৰ স্পষ্ট কথা যদি এই সিদ্ধান্ত উঠাই নলয় আৰু পঁচিছ ছেপ্টেম্বৰৰ পিছত পৰৱৰ্তীটো দেওবাৰত নাইবা পৰৱৰ্তী কোনোবা ছুটীৰ দিনত যদি কোনোবা চাহ বাগিচাত বাগিচা কৰ্তৃপক্ষই তেওঁলোকৰ দাদাগিৰিৰে যদি শ্ৰমিকক কাম কৰিবলৈ বাধ্য কৰে কৰম পৰ্বৰ বন্ধৰ বিনিময়ত সেইখন চাহ বাগিচাত আমি প্ৰথমে কেন্দ্ৰীয় শ্ৰম মন্ত্ৰী ৰামেশ্বৰ তলিৰ প্ৰতিমূৰ্তি দাহ কৰিম অসমৰ মুখ্যমন্ত্ৰীৰ প্ৰতিমূৰ্তি দাহ কৰিম অসমৰ শ্ৰম মন্ত্ৰীৰ প্ৰতিমূৰ্তি দাহ কৰিম আৰু সেইখন চাহ বাগিচাত য'ত সম্পূৰ্ণ বেআইনীভাৱে বন্ধৰ দিনতো শ্ৰমিকক কাম কৰিবলৈ বাধ্য কৰাইছে সেইখন চাহ বাগিচাত আমি শাসকীয় দল বিজেপিক তাৰ কাৰণে সম্পূৰ্ণৰূপে জগৰীয়া বুলি ধৰি সেইখন চাহ বাগিচাত বিজেপি দলৰ যিকোনো সভা সমিতিত আমি সম্পূৰ্ণৰূপে আমাৰ সৰ্বশক্তি প্ৰয়োগ কৰি বাধা প্ৰদান কৰিম আমি আমি কৰম পূজা যেতিয়া আমি কৰম পূজা কৰিব নেকি ছুটি লাগবে কে হাজিৰাটো আপোনালোকে দুটা দিন আমি কাম নাই কৰিব আৰু চৰকাৰকে আমি অনুৰোধ কৰাত আমি হাজিৰা লাগবে আহে যে হাজিৰা এটা লাগে और हमने बेलेग दिन हमनी के काम करे कहलो हमनी दिन काम बेलेक्म नहीं करब जो दिन छुट्टी रहे छुट्टी और दिन काम ना तो काम काम हमने नहीं हमने जो दिन को पूजा रहे वो दिन हमने के हाजराटा लागर